Hello everyone. So আজিৰ মাৰ্কেট বিহেভিয়াৰ এনেকুৱা আছিলে. চ' মাৰ্কেট আজি গোটেই দিন আপোনাৰ সাইডৱেজ গুচি গৈছে. চ' মই যোনটো লেভেলছ দিছিলোঁ মাৰ্কেটৰ, যেনেকৈ মোৰ এইটো মেজৰ লেভেল আছিলে, যোনটো কালিৰ মাৰ্কেটৰ ৰেজিষ্টেঞ্চ আছিলে, আজি মাৰ্কেটে আহক বহি লওক. অ'কে, চ' মাৰ্কেটৰ কালিৰ যোনটো ৰেজিষ্টেঞ্চ আছিলে, এতিয়া আপোনাৰ এইটো ছাপৰ্টৰ ৰোল প্লে কৰি আছে. মাৰ্কেট বাৰে বাৰে আজি 4বাৰ ছাপৰ্ট লৈছে এইটো জোনৰ পৰা, ঠিক আছে. চ' এতিয়া মাৰ্কেটৰ যোনটো বৰ্তমান যোনটো ৰেজিষ্টেঞ্চ লেভেল আছে, সেইটো হৈছে আপোনাৰ এইটো পইণ্ট, যোনটো মই কালি অলৰেডি মাৰ্ক কৰি দিছোঁ. আজি মাৰ্কেট এইটো লেভেল ব্ৰেক কৰিছে, বাট ইমান ষ্ট্ৰং নাছিলে ব্ৰেকআউটটো, এইকাৰণে মাৰ্কেট এইটো ফেইল কৰি দিছে. আকৌ এবাৰ ট্ৰাই কৰিছে, পৰা নাই, আৰু আহি কেনে তাতে মাৰ্কেট ক্লোজ হৈ গৈছে. অ'কে, চ' মাৰ্কেটৰ যোনটো ছাপৰ্ট লেভেল আছে, সেইটো হৈছে এইটো পইণ্ট, যোনটো হৈছে আপোনাৰ 22,650 অৰ অ'কে 22,650. এইটো হৈছে আমাৰ কাৰণে মেজৰ ছাপৰ্ট লেভেল. যেতিয়ালৈকে মাৰ্কেট এইটো লেভেলৰ তলত ক্লোজিং নিদিয়ে, তেতিয়ালৈকে আমি ইয়াতে একো চেলিঙৰ কাৰণে ট্ৰেড নিদিওঁ. ছাপ'জ যে মাৰ্কেট এইটো লেভেলৰ তলত আহি গৈছে আৰু ইয়াতে ক্লোজিং দি দিছে, চ' আমি ইয়াতে চেলিঙৰ কাৰণে যাব পাৰিম. আমাৰ ফাৰ্ষ্ট টাৰ্গেট এইখিনি হ'ব. ছেকেণ্ড টাৰ্গেট আমাৰ এইটো লেভেল হ'ব, যোনটো হৈছে আপোনাৰ 22,250, ঠিক আছে. এতিয়া যদি মাৰ্কেট কালি গেপ আপ খুলিছে, গেপ আপ খোলাৰ পিছত আপোনালোকে ইয়াতে ডাইৰেক্টলি বাইঙৰ কাৰণে যাব পাৰে. আপোনাৰ ফাৰ্ষ্ট টাৰ্গেট ডেফিনেটলি আপোনাৰ এইখিনি লেভেল হ'ব 23,000 অৰ 23,000 নহ'লেও আপোনাৰ 23,000, এইখিনি লেভেল হ'ব আপোনাৰ ফাৰ্ষ্ট টাৰ্গেট. অ'কে, ত' ছেকেণ্ড টাৰ্গেট হ'ব আপোনাৰ 23,100, আৰু নেক্সটটো আপোনাৰ ডাইৰেক্টলি ট্ৰেণ্ড লাইনলৈকে মাৰ্কেট ল'ব পাৰে. চ' এইখিনি হৈছে মেজৰ লেভেলছ আপোনাৰ নিফটিৰ কাৰণে, আৰু মোৰ আগৰ লেভেলছ অলৰেডি ড্ৰ কৰা আছে. চ' এইখিনি আপুনি আগৰ মাৰ্কেট এনালিচিছ ভিডিঅ'কেইটা আপুনি চাই ল'ব পাৰে. চ' নেক্সট যোনটো আছে আপোনাৰ, সেইটো হৈছে আপোনাৰ বেংক নিফটি. চ' বেংক নিফটি যদি মই চাওঁ, ইয়াতে মাৰ্কেট আপোনাৰ দুবাৰ আজি মাৰ্কেটে এইটো যোনটো লেভেল আছিলে, মাৰ্কেটে দুবাৰ ব্ৰেকডাউন দিছে, দুবাৰে ফেইল হৈ গৈছে. মানে ইয়াতে মাৰ্কেট এটা ষ্ট্ৰং ছাপৰ্ট ক্ৰিয়েট কৰিছে, যোনটো হৈছে আপোনাৰ 48,900. 48,900 লেভেলটো হৈছে আমাৰ কাৰণে বহুত মেজৰ লেভেল, কাৰণ সেইটো মাৰ্কেটৰ এটা মেজৰ ছাপৰ্ট হয়. এইটো যদি ব্ৰেকডাউন হৈছে, আমাৰ ডেফিনেটলি আমি এইটো টাৰ্গেট আমি ল'ব পাৰিম, 48,600, ঠিক আছে. এতিয়া যদি মাৰ্কেট এইটো লেভেলৰ কাষত থাকে, এইটো লেভেলৰ ভিতৰত থাকে, যোনটো হৈছে আপোনাৰ 49,600 আৰু 49,400, এই দুটাৰ মাজত যেতিয়ালৈকে মাৰ্কেট আছে, আমি ইয়াতে একো ট্ৰেড ল'ব নোৱাৰোঁ, কাৰণ মাৰ্কেট ইয়াতে এটা চাইডৱেজ ৰেঞ্জত আছে. আজি গোটেই মাৰ্কেট অলমষ্ট এইটো ৰেঞ্জৰ ভিতৰতে আছে. চ' যেতিয়ালৈকে মাৰ্কেট এইটো ৰেঞ্জৰ ভিতৰত আছে, আমি ইয়াতে একো ডিচিজন নলওঁ. আৰু যদি মাৰ্কেট যদি আপোনাৰ এইটো লেভেল, যোনটো মোৰ আগৰ ইম্পৰ্টেণ্ট লেভেল আছে, যোনটো হৈছে আপোনাৰ 49,600, এইটো যদি মাৰ্কেট এটা ষ্ট্ৰং কেণ্ডেল দি ব্ৰেকআউট কৰিছে, দেন ডেফিনেটলি আপুনি ইয়াতে 50,100লৈকে আপুনি ডাইৰেক্টলি এটা বাই চাইড মুভ দেখিব পাৰিব মাৰ্কেটৰ, ঠিক আছে. এইটো হৈছে আমাৰ কাৰণে ফাৰ্ষ্ট বেৰিয়াৰ, কাৰণ এইটো মাৰ্কেটৰ এটা টাইমত ছাপৰ্ট আছিলে. চ' ডেফিনেটলি এইটো এটা এতিয়া ৰেজিষ্টেঞ্চৰ কাম কৰিব পাৰে. চ' মাৰ্কেট যদি আপোনাৰ এইটো লেভেলো ব্ৰেকডাউন কৰি দিছে, তেনে আমাৰ আগত ছেকেণ্ড টাৰ্গেট হৈ যাব মাৰ্কেটৰ এইটো লেভেল 50,600, তাৰপিছত অল টাইম হাই. চ' এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ লেভেলছ. আই হোপ আপোনালোকে বুজি পাইছে বস্তুবোৰ. চ' মই ৰেড কালাৰ কৰি দি আছোঁ. অ'কে, চ' এতিয়া মষ্ট অফ দ্য বেংকিং ষ্টকছ যোনবোৰ মই আজি চাইছিলোঁ, আপোনাৰ বেংকিং ষ্টক যেনেকৈ নিফটি বেংকৰ যদি মই ষ্টকছ কেইটা ওলাওঁ, এইবোৰ অলমষ্ট আপোনাৰ এতিয়া চাইডৱেজ ৰেঞ্জত আছে. HDFC বেংক, ICICI বেংক, SBI, এক্সিছ বেংক, চবকেইটা অলমষ্ট চাইডৱেজ আছে. মেবি এইটো এটা ডাঙৰ ব্ৰেকআউটৰ আপৰ চাইডৱেজ মাৰ্কেট হয়, বা এইটো এটা ৰেঞ্জ হয়. এটা ডাঙৰ ব্ৰেকআউট মেবি আহিব পাৰে মাৰ্কেটত, মেবি আপছাইডৰ কাৰণে, ঠিক আছে. চ' আজিৰ কাৰণে এইখিনিয়ে. অ'কে.